আপোনাক কোনেও দিব নোৱাৰা, আপোনাৰ আইফোন 6 দি আছে মানে কোনেও দিব নোৱাৰা অফাৰ দিব নেকি? হয় একদম কোনেও দিব নোৱাৰা অফাৰ দিম আজি। আজি পুনৰ আন এক নতুন উপস্থাপনৰ সৈতে মই আজিজুৰ ৰহমান, আসসালামু আলাইকুম, নমস্কাৰ। আজি মৈৰাবাৰী বজাৰত নতুনকৈ মুকলি হৈছে মোবাইলৰ দোকান। দেৰি নকৰোঁ, ডাইৰেক্ট কেমেৰা ঘূৰাই দেখুৱাই আছোঁ মোবাইলৰ দোকান। আপোনালোকে চাইন কৰা বেনাৰ দেখি আছে, চাওক আপোনালোকে কি পৰিমাণৰ ষ্টক ইয়াত, চাওক আপোনালোকে কি পৰিমাণৰ ষ্টক ইয়াত, এয়া চাইছে আপোনালোকে। আৰু লোকেশ্যন ক'ত ক'ত ইমানখিনি মোবাইলৰ সৈতে দোকান মুকলি হৈছে মৈৰাবাৰী বজাৰৰ কোন ঠাইত, সেয়া আপোনালোকক মই জনাম। থুলমূলকৈ এটা এড্ৰেছ তথাপি দি দিওঁ, এইটো হস্পিটেল ৰোড, আপোনালোকে দেখিছে মৈৰাবাৰী বজাৰৰ হস্পিটেল ৰোডৰ ফায়াৰ ব্ৰিগেড যিটো ছাৰ্ভিচ, ফায়াৰ ষ্টেচন, ফায়াৰ ষ্টেচনৰ ঠিক অপজিটতে আপোনালোকে দেখা পাব এই দোকান, মোবাইলৰ দোকান এছ এন মোবাইল পেৰাডাইজ। বাহিৰতো চাইন কৰা বেনাৰ আপোনালোকে দেখিবলৈ পাব। গতিকে মই দেৰি নকৰোঁ, কেমেৰা সন্মুখত আনি আছোঁ এগৰাকী দাদাক, দাদাগৰাকীয়ে দামসমূহ জনাব। গতিকে এড্ৰেছটো মই দিয়ে দিছোঁ থুলমূলকৈ, আৰু একদম কম দামত কিমান টকাৰ পৰা ষ্টাৰ্ট আছে আৰু অফাৰ কি আছে, যিহেতু আজি প্ৰথমবাৰৰ কাৰণে মুকলি হৈছে, বেলুন চেলুন লগোৱাই আছে, আজি মুকলি হৈছে ৰাতিপুৱাৰ ভাগত, অফাৰ কি আছে? এই আইফোন ওলাই আছে অফাৰ, আইফোন না, আইফোন 6s দি আছোঁ অফাৰত। আপোনাক কোনেও দিব নোৱাৰা, আপোনাৰ আইফোন 6 দি আছে, কোনেও দিব নোৱাৰা অফাৰ দিব নেকি? হয় একদম কোনেও দিব নোৱাৰা অফাৰ দি দিম আজি, কোনেও দিব নোৱাৰা অফাৰ দিব, চাওক কেনেকুৱা, কোনেও দিয়ে না নাই চাই লওক, চেলেঞ্জিং নেকি? একদম চেলেঞ্জিং, চেলেঞ্জিং প্ৰাইচৰ সৈতে আজি মোবাইল আপোনালোকক দেখুৱাম আৰু অফাৰো দিম, চেলেঞ্জিং প্ৰাইচ, কোনেও দিব নোৱাৰা অফাৰ, ঠিক আছে? এছ পাই যাব মাত্ৰ অনলি 4500 টকাত, 4500 টকাত এইবিলাক মোবাইল পাই যাব, চাওক আপোনালোকে 4500 টকাত, এইটো চেলেঞ্জিং হয়নে নহয় আপোনালোকে কমেণ্ট কৰি জনাব। নতুন দোকান, বেলুন লগোৱাই আছে, গতিকে অফাৰ দিছে 4500 টকা, অৰ্থাৎ 4500 টকাত আপোনালোকে নিব পাৰিব। বাকী অন্যান্য মোবাইলৰ পৰা আমি আৰম্ভ কৰোঁ, মাত্ৰ আপোনাৰ 4500 ফোনহে আছে, আপুনি জলদি আহক আৰু লৈ যাব পাৰে। আচ্ছা ঠিক আছে, মই দিয়া এড্ৰেছৰ সৈতে আপোনালোকে আহক আৰু লৈ যাওক। আৰু এতিয়া আমি আইফোন দামী মোবাইলখিনি দেখুৱালোঁ, সকলো ভেৰিয়েণ্টৰ আছে, আইফোন, আইফোন এণ্ড্ৰইড, 5G, 4G যি লাগে সকলো আছে। আইফোন 12 আপুনি পাই যাব অনলি আপোনাৰ 34000ত, অ'কে, সব অৰিজিনেল আছে, একো চেঞ্জ নাই, সব অৰিজিনেল আছে, অ'কে। নেক্সট আইফোন 12 পাই যাব অনলি আপুনি 27000ত, 27000ত আইফোন 12, আইফোন 12 মিনি পাই যাব আপুনি অনলি 22500 টকা, 22500 12 মিনি, হয় ঠিক আছে, 22500 12 মিনি। আৰু আইফোন 13 পাই যাব আপোনাৰ অনলি 36800ত, অ'কে, আইফোন 13 পাই যাব একদম কম দামত, আপুনি এইটো পাইছে আপোনাক কোনেও দিব নোৱাৰে, আপোনাৰ আইফোন 13 মই যিমান পাইছো দি আছো ইয়াত, সোনকালে আহিব নহ'লে ষ্টক শেষ হৈ যাব, হয় একমাহ পিছত আহি ক'ব যে এইটো দামৰ মোবাইল নাপালো, তেনেকুৱা নহয়, আপোনালোকে যিটো ষ্টক দেখুৱাই আছো লগে লগে এক্সাৰ দেখুৱাই আছো, আপুনি আইফোন এক্সাৰ পাই যাব আপুনি অনলি 13000 টকাত, 13000 টকা, হয় অনলি 13000 টকাত আপুনি আইফোন এক্সাৰ পাই যাব। অনুমানে কি ইয়াতে কিমান পিছ হ'ব, 150-200 পিছ হ'ব মোবাইল ন, ইমানটো হৈ যাব, এনেকুৱা হৈ যাব ন, 150-200 পিছৰ ষ্টকৰ সৈতে আজিৰ ভিডিঅ' গৈ আছে। আৰু আৰু কি দেখাব, এইটো এইটো কি মডেল, এইটো আপোনাৰ আইফোন 11 হয়, এইটো আপোনাৰ 128GB ষ্টোরেজ আইফোন 11 পাই যাব আপুনি অনলি 22000 টকা। আচ্ছা এইটো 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 আইফোন 7 প্লাস, এইটো আপোনাৰ 8000 টকাত পাই যাব, 8000, হয় আচ্ছা ঠিক আছে। নেক্সট স্যামসাংৰ এটা মোবাইল দেখুৱাও, নতুন কিন্তু এটা বহুত দাম, আপোনাৰ 5G M32 মডেল হয়, 6GB RAM আছে, 128GB ষ্টোরেজ, এইটো আপুনি পাই যাব অনলি আপোনাৰ 7800 টকা। আচ্ছা ঠিক আছে, ওৱান প্লাছৰ দেখুৱাই আছো, ওৱান প্লাছ এইবিলাক, ওৱান প্লাছ এইটো পাই যাব আপুনি, এইটো আপোনাৰ কাৰ্ড ডিসপ্লে হয় ওৱান প্লাছ 8 মডেলটো, এইটো আপুনি এইটো পাই যাব আপুনি অনলি 15500 টকা, কাৰ্ড ডিসপ্লে, হয় কাৰ্ড ডিসপ্লে, এয়া চাওক আপোনালোকে দেখুৱাই দিছোঁ, আৰু দাম কম কিমান কমত সেয়া জানিছে আপোনালোকে, গতিকে আৰু আছে, ওৱান প্লাছৰ আৰু মডেল আছে, এইকেইটা আপুনি এইকেইটা পাই যাব অনলি আপুনি ওৱান প্লাছ নট চি 12GB আৰু 256GB ষ্টৰেজত হয়, এইটো আপুনি পাই যাব অনলি 14000 টকা, 14000 টকা, হয় ঠিক আছে। আমি লাহে লাহে আহি আছোঁ মটো, মটো ইণ্ডিয়ান প্ৰথম কোম্পানী মটৰলা, এয়া দেখুৱাই আছোঁ মোবাইলৰ ভিতৰত, এইটো কি মডেল, 5G হয়নে? হয় এইটো আপোনাৰ 5G হয়, মটো জি মডেলটো হয়, এইটো আপুনি পাই যাব অনলি 10600 টকাত, অ'কে ঠিক আছে। এণ্ড্ৰইডৰ আৰু দেখুৱাই আছোঁ পক' গেমিং ফোন আপোনালোকক দেখুৱাই আছোঁ, গেম খেলাৰ কাৰণে, অৰ্থাৎ ইয়াৰ মানে যিবিলাক মাল মেটেল ভিতৰত
সব মানে হেভি আছে গেম গোটে দিন গেম খেলিলো হ্যাং নামারে এনেকুৱা পোকো হয় গতিকে ইয়াৰ ৰেম ৰম কেনেকুৱা আছে দাম কেনেকুৱা এটা আপোনাৰ মাত্ৰ 4 মাহ পুৰণা ফোন হয় এটা আপোনাৰ এছ 6 জিবি ৰেম আছে 120 জিবি ষ্টোৰেজ আছে এটা আপোনাৰ আহিব অনলি 8000 টকা ওকে ঠিক আছে ওপো রেনো 8 মডেল এটা নম্বৰ 9 এটা আপোনাৰ নিউ প্ৰাইচ আছে আপোনাৰ 39000 এটা আমাৰ পৰা আপুনি পাই যাব 15000 টকা ওকে ঠিক আছে নেক্সট নেক্সট আপোনাৰ বহুত কেৰে আপোনাৰ এটা কাই পাইছ আপোনাৰ কৈ আজি হেক কৰিব নৰে বুটি ৰাতি লাগি যাব বহুত দিহল হ'ব ভিডিও ইমান দিহল নকৰো এটা আপোনাক মই আপোনাৰ দুই এটা ফোন আপোনাক দেখুৱাই আছো তোমাৰ এটা আপোনাৰ এটা আপুনি পাই যাব পোকো এক্স 4 প্ৰো নতুন আপোনাৰ 20000 টকা আছে আপুনি এটা পাই যাব 10000 টকা 10000 টকা হয় সব আপোনাক 11 হাইপার সার্চ হয় এটা অনলি 12000 টাকা দি দিয়ে আছে আচ্ছা স্যামসাং এর এবুর কিমান দাম আছে এটো আপোনাৰ 10000 টকা আছে 10000 টকা ঠিক আছে আৰু আৰু মোবাইল মই বাছি বাছি দিম তারপর 5G ফোন দেখোল আপোনাক এটা আপোনাৰ 4G আপোনাৰ বহুত চমৎকাৰ 4G কিমান পৰা ষ্টার্ট আছে 4G এটো আপুনি বৰ্তমান 3000 টকা পৰা পাই যাব আচ্ছা 3000 টকা আপুনি আয়াতৰ স্টার্টিং হয় 4G ফোন ওকে ওকে ইয়া Realme আছে Realme এটো কিমান দাম এটো Redmi হয় Redmi এটো এটো 4000 টকা আচ্ছা এটো Redmi না হয় Redmi কিমান 4000 টকা হয় 4000 টকাত এটো মোবাইল নিব পাৰিব এবিলাক সব 4G দেখুৱাইছো এটো আছে এটা Redmi Redmi টো কোন নোট এট হয় এটো কোন 5000 টকা আচ্ছা আটো এটো এটো Redmi এটো Redmi Note 9 হয় হয় Redmi Note 9 এটো 4G বেৰ 128 GB ভেৰিয়েন্ট হয় এখানে আপোনাৰ 6000 টকা আছে আচ্ছা Narzo এই মডেলটো দেখুৱাইছো এটো কিমান প্রাইস হবো উঠাবো না লাগে এনেকে থাকো এটো আপোনাৰ Narzo 50 এ এটো আপোনাৰ ব্যাটারি বহুত দিন গোটে দিন আপোনাৰ ব্যাটারি গৈছিল আপোনাৰ গোটে দিন চলালো আপোনাৰ ব্যাটারি হ্যাক মানে গোটে দিন চলালো ব্যাটারি হ্যাক নহয় হয় আচ্ছা 6000 এমএস ব্যাটারি থাকা কোন হয় এটো আপুনি পাই যাব অনলি 5700 টাকা আচ্ছা এবিলাক মোবাইল আপোনালোকে ক্যাশ মেমো দি দিব না পুরা দুনিয়াকে ক্যাশ মেমো দি দিব পাক্কা বিল পাবো আইমিএ নাম্বার হ লিখি দিব এনেকা নহয় যে সেকেন্ড হ্যান্ড মোবাইল কিনি পেলা আপুনি মানে বিপদত পড়ব তেনেকা নহয় আৰু সরকারি বহুত এপস আছে এপসত আপোনালোকে পরীক্ষা কৰি লব পাৰে যে কেনেকা ধৰণে সেকেন্ড হ্যান্ড মোবাইল ক্রয় করলে যাতে বিপদত নপৰে তেনেকা এপসও আছে আপোনালোকে জানি লৈ পেলাই ধুনীয়াকে পরীক্ষা কৰি লব পাৰিব আৰু তাৰ ওপৰি ক্যাশ মেমো দিয়ে দিব বিল দি দিব কাগজ দি দিব প্রতিটো মোবাইলৰ কাগজ দি দিব তেনেকা নহয় যে কাগজ নিদিয়াকে আপোনাৰ মানে ইয়াৰ পৰা মোবাইল লৈ যাব তেনেকা নহয় আপুনি আমাৰ পৰা ফোন ল'লে আপোনাৰ কোনো টেনচন নাই আপুনি আমাৰ পৰা একদম বিল হ'ব ফোন পাই যাব ওয়ারেন্টি গ্যারান্টি তো আছে সব পাই যাব ওয়ারেন্টি গ্যারান্টি আমাৰ পৰা আপুনি পাই যাব সব পাই যাব মিনিমাম লগতে অফাৰ অফাৰ আৰু কি আছে হয় অফার আমি লগাই দিছো এটা আপোনার বর্তমান জিবর প্রাইস কাছে একদম অফার প্রাইস আমি কই দিছো একদম আনবিটেবল প্রাইস এটা আপনারা কোনে বিট করিব নরে এটা প্রাইস মই দি দিছো লগতে আপনি আমার পরা যদি 30000 উপর তো আপনি আইফোন কি বা বেলে কি ফোন লয় আপনার লগতে এটা ওয়াশ ফ্রি দিয়া হবো ওয়াশ ফ্রি আর লগতে এটা মানে ঘড়ি ফ্রি দিয়া হবো হয় ফাস্ট আপনার ভিডিও চাই যদি কোনো ভাই আপনার ফাস্ট 10000 কাস্টমার আপনি আপনার যে কোনো ফোন লয় এটা ওয়াশ ফ্রি দিব আচ্ছা ওয়াশ এ ওয়াশ সব মানে ওয়াশ পাই না কো ওয়াশ আপনার একদম 10000 কাস্টমার ফাস্ট 10000 কাস্টমার একদম ফ্রি ফ্রি আপ করে আপনি যদি যে কোনো ফোন আলট্রা ফ্রি দিব এ বহুত আছে তো লোক কেনে কোন হয় যে এক পিছে দেখাইছো এ থাক আপনাদের আরো আছে এবিলাক সব ফ্রি দিব সব আপনাদের পুরো ওয়াশ আছে ওয়াশ লাগে অন্যান্য অ্যাসেসরিজ লাগে এবিলাক আপনাদের পাবো মোবাইলৰ সমানে সমানে মোবাইলৰ লগত মানে খাপ খোৱা সকলো আইটেম ইয়াতে আছে প্রয়োজনীয় সকলো আইটেম ইয়াতে আছে গতিকে আপোনালোকে দেখাই পাইছে যে এন্ড্রয়েডের কি পরিমাণের স্টক 5G পৰা 4G লৈ পেলাই দামির পৰা কম দামি লৈ আইফোনৰ পৰা এন্ড্রয়েড লৈ সকলো মোবাইল ইয়াতে আছে OnePlus Vivo Oppo Realme Redmi Poco সকলো মডেল ইয়াতে আছে এভেইলেবল সব আপোনালোকে সকলো আছে গতিকে মই আৰু এটা হাতত লওঁ এইটো Vivo এই মোবাইলটোৰ দামটো জনা এসময়ত নতুনত যিসকলে লৈছিলে এই মোবাইলটো বহুত দাম দি লৈছিলে গতিকে বৰ্তমান ছেকেণ্ড হেণ্ড বজাৰত ইয়াৰ মূল্য কিমান আছে অনলি 7000 টকাত আপুনি পাই যাব 7000 টকাত পাই যাব ন অনলি 7000 টকা এইটো এইটো গতিকে ইয়াত আছে Redmi এইটো কিমান প্ৰাইচ এইটো 5000 টকা 5000 টকাৰ ফোন গতিকে 4000 5000 3000 তেনেকুৱা 3000 তলত নাই মিনিমাম 3000ৰ পৰা আপোনাৰ 4G পাই যাব আপোনালোকে গতিকে এইটো কিমান প্ৰাইচ এটা আপুনি 5500 টকাত পাই যাব 5500 টকাত পাই যাব ন ঠিক আছে পোকো আছে ইয়া ইয়েলো কালারের পোকো গেমিং মোবাইল পোকো মানে গেম হয় পোকো মানে গেম গতিকে ইয়ার মূল্য কিমান আছে এটা মানে 6GB RAM আছে এটা মানে 5500 টাকা আপনি একটু আহি যাব ওকে ঠিক আছে আপোনালোকে তুলমুল এটা আভা পাইছে আপোনালোকে আইব ইয়াতে আইবলে মোবাইল লৈ যাব পোকোর বহুত কেটা স্টক আছে ভিভোর বহুত আছে ওপো বহুত স্টক আছে Realme Redmi আর তো বাকি আছে গতিকে এনেকুৱা নহয় যে ইয়াত আহি পেলাই ঘুরি যাব লাগিব কারণ বহুত স্টক আপোনালোকক দেখুৱাই আছো বহুত স্টকৰ হৈতে আজি এই উপস্থাপন আগবঢ়াইছো তাৰ উপৰি ডিসপ্লেত দিয়া নাম্বাৰ হৈতে আপোনালোকে যোগাযোগ কৰি আহক আপোনাৰ কি মডেল লাগে কিমান টকাৰ ভিতৰত লাগে আপোনাৰ বাজেট কিমান ধৰক এই মোবাইলটো আপুনি ল'ব আপুনিটো নাজানে দাম কিমান ডিসপ্লেত দিয়া নাম্বাৰ হৈতে যোগাযোগ কৰিলেহে আপুনি নিশ্চিত হ'ব পাৰিব যে কিমান টকা লৈ আহিব লাগিব এছ এন মোবাইল পেৰাডাইজত মৰাবাৰী বজাৰৰ পৰা যদি আপুনি মোবাইল ক্ৰয় কৰিব বিচাৰি আছো।